এতিয়া আমি আলোচনা কৰিম ইন্টাৰনেল এণ্ড এক্সটাৰ্নেল ফাৰ্টিলাইজেশ্যন। Internal and external fertilization. Okay. তো internal and external fertilization মানে কি? যদি fertilization মানে fusion of the two gametes, দুটা গ্যামেটৰ মিলন যদি দেহৰ ভিতৰত সংঘটিত হয়, মানে ফিমেল বডিৰ ভিতৰত যদি ফাৰ্টিলাইজেশ্যন সংঘটিত হয়, if fertilization occurs inside the female's body, তেনেহ'লে এই ফাৰ্টিলাইজেশ্যনক কোৱা হয় ইণ্টাৰনেল ফাৰ্টিলাইজেশ্যন। আৰু যদি ফাৰ্টিলাইজেশ্যন মানে ফিউশন অফ গ্যামেটস occurs আউটসাইড দি বডি, যদি দেহৰ বাহিৰত হয়, তেনেহ'লে তাকে কোৱা হয় এক্সটাৰ্নেল ফাৰ্টিলাইজেশ্যন। তো প্ৰথমে আহিল ইণ্টাৰনেল। তেনেহ'লে ইণ্টাৰনেল ফাৰ্টিলাইজেশ্যন মানে হ'ব যদি মেল আৰু ফিমেল গ্যামেটৰ মিলন দেহৰ ভিতৰত সংঘটিত হয়, তেনেহ'লে তাকেই কোৱা হয় ইণ্টাৰনেল ফাৰ্টিলাইজেশ্যন। তেনেহ'লে fusion of gametes takes place inside the body, আৰু external মানে হল fusion of gametes takes place outside the body, okay. তো ইণ্টাৰনেল যেটো ফাৰ্টিলাইজেশ্যন আছে, ইণ্টাৰনেল ফাৰ্টিলাইজেশ্যন যেনেকুৱা ধৰা হিউম্যান বিং আছে, হিউম্যান বিঙৰ ফাৰ্টিলাইজেশ্যন ইণ্টাৰনেল হয়। ইণ্টাৰনেলত কি হয় যে যিটো মেল পাৰ্টনাৰ আছে, যিয়ে মেল গ্যামেট প্ৰডিউচ কৰে, ই কি কৰিব তাৰ মেল গ্যামেট ফিমেলছৰ বডিত ডিপজিট কৰিব। অৰ্থাৎ ফিমেলৰ বডিত ই যেতিয়া মেল গ্যামেট ডিপজিট কৰে, চ' ইনচাইড দি ফিমেল বডি ফাৰ্টিলাইজেশ্যন টেক্স প্লেচ। এইটো হ'ল ইণ্টাৰনেল ফাৰ্টিলাইজেশ্যন। আৰু তেনেহ'লে আমি কি পালোঁ যে ইণ্টাৰনেল ফাৰ্টিলাইজেশ্যন হোৱাৰ বাবে মেল পাৰ্টনাৰে তাৰ মেল গ্যামেট ফিমেলছ বডিত ডিপজিট কৰিব। ফৰ এক্সাম্পল হিউম্যান বা ধৰা বাকী যিবিলাক মামালছ আছে বা বাৰ্ডছ, ৰেপটাইলছ, এইবিলাক সববিলাকৰ ফাৰ্টিলাইজেশ্যন ইণ্টাৰনেল। ফৰ এক্সাম্পল হিউম্যান, বাৰ্ডছ, ৰেপটাইলছ এটচেট্ৰা। অ'কে, এইবিলাক হ'ল এনিমেল যাৰ ফাৰ্টিলাইজেশ্যন ইণ্টাৰনেল হয়। প্লাণ্টৰ ক্ষেত্ৰতো কিন্তু আমি ইণ্টাৰনেল ফাৰ্টিলাইজেশ্যন হোৱা দেখা পাওঁ। যিবিলাক হায়াৰ প্লাণ্ট, এই হায়াৰ প্লাণ্টৰ ক্ষেত্ৰত তোমালোকে জানা যে পলিনেশ্যন হয়। পলিনেশ্যনৰ ফলত পলেন গ্ৰেইন ফুলৰ মানে ষ্টিগমাত পৰে, আৰু ষ্টিগমাত যেতিয়া পৰে, চ' এই ষ্টিগমাতে কি হয়, এই তাৰ যিটো আমাৰ নেক্সট পাৰ্ট আছে ষ্টাইল, এই ষ্টাইলতে পলেন টিউব ফৰ্মেশ্যন হয়। এইবিলাক আমি 2 নম্বৰ চেপ্টাৰত ডিটেইলছ আমি ডিছকাছ কৰিম এইখিনি সম্পৰ্কে, যে প্লাণ্টত কেনেকৈ ফাৰ্টিলাইজেশ্যন হয়। 2 নম্বৰ আমাৰ চেপ্টাৰে আছে ছেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন ফ্লাৱাৰিং প্লাণ্টছ। আমি এই চেপ্টাৰত এই প্লাণ্টৰ যিখিনি ৰিপ্ৰডাকশ্যন প্ৰচেছ, এম্ব্ৰায়'জেনেচিছ প্ৰচেছ, আমি ডিটেইলছত আলোচনা কৰিম। চ' ইয়াতে কি হয় যে পলেন গ্ৰেইন যেতিয়া ষ্টিগমাত পৰাৰ পিছত ইয়াতে এটা টিউব ফৰ্মেশ্যন হয়, যাক কোৱা হয় পলেন টিউব। আৰু এই পলেন টিউবৰ দ্বাৰাই এই যেটো আমাৰ মেল গ্যামেট, এই মেল গ্যামেট ইয়াৰ ভিতৰত যে অভিউল আছে,
এই অভিউলৰ ভিতৰত আকৌ কি আছে ওভাম আছে এই ওভামৰ লগত ফিউজ কৰে গতিকে যিবিলাক হায়াৰ প্লান্টছৰ ক্ষেত্ৰতো ইণ্টাৰনেল ফাৰ্টিলাইজেশ্যন দেখা যায় so internal fertilization means if the two gamete of opposite character they fuses together inside the body or inside the female's body it is known as internal fertilization so আমি internal fertilization যেতিয়া হয় তেতিয়া হয় কি যে মেল পার্টনারে ফিমেলসৰ বডিত তার মেল গ্যামেট ডিপোজিট কৰে সো ইন্টারনাল ফার্টিলাইজেশন এনিমেলসতো হয় আকৌ প্লান্টসতো হয় এতিয়া আমি এক্সটার্নাল ফার্টিলাইজেশনৰ কেইটামান আমি এক্সাম্পল আলোচনা কৰিম তো এক্সটার্নাল ফার্টিলাইজেশন মানে হল যে যদি ফার্টিলাইজেশন দেহৰ বাহিৰত হয় ফার্টিলাইজেশন মানে যদি মেল আৰু ফিমেল গ্যামেটৰ যেটো মিলন এই মিলনটো যদি দেহৰ বাহিৰত ঘটে তেনেহলে ইয়াৰ কাৰণে কন্ডিশন কি কন্ডিশন হল যে মেল আৰু ফিমেল পার্টনারে মেল আৰু ফিমেল গ্যামেট একেলগে এটা মিডিয়ামত ইহঁতে ৰিলিজ কৰিব লাগিব যেনেকুৱা কিছুমান একুৱাটিক এনিমেলছ আছে যিবিলাক পানীত বাস কৰে যেনেকুৱা ফ্ৰগ ফৰ এক্সাম্পল ফ্ৰগ বেকুলি মাছ ফিশ মাছ আছে ইহঁতেও যে ইহঁতৰ যিবিলাক গ্যামেট কিছুমানে মেল গ্যামেট কিছুমানে ফিমেল গ্যামেট ইহঁতে পানীত ৰিলিজ কৰে ঠিক আছে তো একেলগে মেল গ্যামেট আৰু ফিমেল গ্যামেট পানীত যেতিয়া ৰিলিজ কৰে সো ফার্টিলাইজেশনখিনি পানীত ঘটে বডিৰ ভিতৰত নহয় ঠিক আছে তো এনেকুৱা যেটো ফার্টিলাইজেশন তাক কোৱা হয় এক্সটার্নাল ফার্টিলাইজেশন তো যেতিয়া এক্সটার্নাল ফার্টিলাইজেশন হয় তো আফটার ফার্টিলাইজেশন জাইগোট ফর্মেশন হ'ব সো জাইগোটখিনি আকৌ ডেভেলপমেন্ট হয় আমি এইখিনি ডেভেলপমেন্ট স্টেজ আমি ইয়াৰ পিছত অলপ পিছতে আলোচনা কৰি আছো তো ইয়াতে আমি বেসিক্যালি পঢ়িলো ইন্টারনাল এন্ড এক্সটার্নাল ফার্টিলাইজেশন যে ইন্টারনাল ফার্টিলাইজেশন মানে হল দেহৰ ভিতৰত সংগঠিত হ'ব আৰু এক্সটার্নাল মানে দেহৰ বাহিৰত সংগঠিত হ'ব কিন্তু আৰু এটা কথা যে কিছুমান এনিমেলস আছে যাৰ ফার্টিলাইজেশন ইন্টারনাল হয় কিন্তু তার যেটো বেবি বা তার যেটো ফিটাসৰ যেটো ডেভেলপমেন্ট এই ডেভেলপমেন্ট কিন্তু দেহৰ বাহিৰত ঘটে যেনেকুৱা বাৰ্ডছ যেনেকুৱা ৰেপটাইলছ এইবিলাকে দেহৰ বাহিৰত কিন্তু ফার্টিলাইজেশন সংগঠিত কৰায় মেল আৰু ফিমেলসৰ যিখিনি মেল আৰু ফিমেলৰ যে গ্যামেট তাৰ যেটো মিলন ঘটাব লাগে এইটো দেহৰ ভিতৰত ঠিকই হয় তাৰ মানে ফার্টিলাইজেশন ইন্টারনাল কিন্তু আফটার ফার্টিলাইজেশন জাইগোটখিনি যে ফর্মেশন হ'ব এই জাইগোটখিনিৰ ফার্দার যিখিনি ডেভেলপমেন্ট ফিটাস এমব্রিও হ'ব ফিটাস হ'ব এটা কমপ্লিট বডি হ'ব এই কমপ্লিট বডি কিন্তু দেহৰ ভিতৰত নহয় অৰ্থাৎ ইহঁতৰ ডেভেলপমেন্ট আউটসাইড হয় ডেভেলপমেন্ট এক্সটার্নাল হয় আৰু কিছুমানৰ আছে যে ইহঁতৰ ফার্টিলাইজেশন ইন্টারনাল ডেভেলপমেন্টটো ইন্টারনাল যেনেকুৱা হিউম্যান বিং বা বাকি যিমানবিলাক মামালস আছে স্তন্যপায়ী প্ৰাণী আছে ইহঁতৰ ক্ষেত্ৰত চোৱা যে ফার্টিলাইজেশন ইন্টারনাল জাইগোট ফর্মেশন অলসো ইনসাইড দি বডি এমব্রিও ফর্মেশন অলসো ইনসাইড দি বডি ফিটাস ফর্মেশন অলসো ইনসাইড দি বডি সো দেহৰ ভিতৰতে এটা কমপ্লিট বেবি ডেভেলপ হোৱাৰ পিছতহে বাৰ্থ বা জন্মগ্ৰহণ কৰে তেনেহলে এই এনিমেলবিলাকৰ ক্ষেত্ৰত আমি ক'ব পাৰো যে ফার্টিলাইজেশন এন্ড ডেভেলপমেন্ট বোথ আর ইন্টারনাল কিন্তু কিছুমান এনিমেল আছে ইহঁতৰ ফার্টিলাইজেশন ইন্টারনাল হয় কিন্তু ডেভেলপমেন্ট ইন্টারনাল নহয় ডেভেলপমেন্ট এক্সটার্নাল যেনেকুৱা বাৰ্ড চৰাই ৰেপটাইলছ জেঠি আছে সাপ আছে ইহঁতৰ ক্ষেত্ৰত কি হয় যে ফার্টিলাইজেশনখিনি হোৱাৰ পিছত যেতিয়া পৰৱৰ্তী যেতিয়া স্টেপখিনি হোৱাৰ সময় হয় ইহঁতে কি কৰে তাৰ যেটো ৰিপ্ৰডাক্টিভ ট্ৰেক্ট এই য'ত ফার্টিলাইজেশন হয় তাৰ পৰা এই দেহৰ বাহিৰত আহাৰ কাৰণে মানে যি নলিয়েদি ইহঁতে মানে আহি থাকে তাক ৰিপ্ৰডাক্টিভ ট্ৰেক্ট এই ৰিপ্ৰডাক্টিভ ট্ৰেক্টেদি ইহঁতে আহাৰ সময়ত তাৰ চাৰিওফালে মানে জাইগোটৰ বা এমব্ৰায়ৰ চাৰিওফালে এটা ক্যালসিয়ামযুক্ত এটা আৱৰণিৰ সৃষ্টি হয়
আৰু তাৰপিছত আমি এটা এগ বা কণী আকাৰত পাওঁ। যেনেকুৱা আমাৰ ঘৰত চৰাই বা হাঁহে কণী পাৰে, এই কণীৰ ভিতৰত অলৰেডি মেল আৰু ফিমেল গেমেটৰ মিলন হৈ গৈছে, মানে ফাৰ্টিলাইজেশ্যন হৈ গৈছে। তাৰমানে ইহঁতৰ ফাৰ্টিলাইজেশ্যন ইণ্টাৰনেল অলৰেডি ফিনিছড। কিন্তু বাকী যিখিনি ডেভেলপমেণ্টৰ কাম, ডেভেলপমেণ্ট কিন্তু ইহঁতৰ ইণ্টাৰনেল নহয়, ইহঁতৰ ডেভেলপমেণ্ট কিন্তু এক্সটাৰ্নেল। তো ডেভেলপমেণ্ট যদি এক্সটাৰ্নেল হ'ব লাগে, তেনেহ'লে আফটাৰ ফাৰ্টিলাইজেশ্যন এই জাইগোটখিনি বা এম্ব্ৰায়'খিনি দেহৰ বাহিৰত আহিব লাগিব। এতিয়া দেহৰ বাহিৰত যেতিয়া আহিব ধৰে, এই ৰিপ্ৰডাক্টিভ ট্ৰেক্ট বা যি নলীয়েদি আহি থাকে, এই আহি থকাৰ সময়ত এটা কেলছিয়ামযুক্ত আৱৰণিৰে ইহঁতে আবৃত হয়, কভাৰ্ড বাই এ এ কেলচাৰাছ কভাৰিং। আমি যাক এগ বা কণীৰ আমি চকলা বুলি কওঁ। তো এইখিনি কিয় হয়, যে এইখিনি হোৱাৰ এটাই কাৰণ যে যিহেতু ইহঁতৰ ফাৰ্টিলাইজেশ্যনখিনি এক্সটাৰ্নেল হ'ব, গতিকে এইটো এটা জাষ্ট এটা প্ৰটেক্টিভ এটা কভাৰিং হিচাপে কাম কৰে। তাৰপিছত এই এগৰ ভিতৰত কমপ্লিট ডেভেলপমেণ্ট হয়। তো এই যিবিলাক আমি এগ বা কণী পাওঁ, এই কণীৰ ভিতৰত যথেষ্ট পৰিমাণে নিউট্ৰিয়েণ্টছ বা পুষ্টিকৰ দ্ৰব্য আছে। যিমানখিনি পুষ্টিকৰ দ্ৰব্য বা নিউট্ৰিয়েণ্টছ ফুল ডেভেলপমেণ্টৰ কাৰণে প্ৰয়োজন, ইমানখিনি আছে। আৰু এনেকুৱা এটা এগ বা কণী যিটো নিজে সেলফ সাফিচিয়েণ্ট, তাক কোৱা হয় ক্লেডয়িক এগ। ক্লেডয়িক এগ। চ' ক্লেডয়িক এগ মানে যি এগবোৰ সেলফ সাফিচিয়েণ্ট টু নাৰিছ এ বেবি বা নাৰিছ এ ফিটাছ আপ টু ডেভেলপমেণ্ট। এই ফুল্লি ডেভেলপমেণ্ট কৰাৰ বাবে যিখিনি নিউট্ৰিয়েণ্টছ বা পুষ্টিকৰ দ্ৰব্য লাগে, গোটেইখিনি যদি এটা এগৰ ভিতৰত থাকে, তেনেহ'লে এই এগটোক বা এই কণীটোক আমি ক'ম ক্লেডয়িক এগ। চ' আমি এতিয়া নেক্সট আমি আলোচনা কৰিম পোষ্ট ফাৰ্টিলাইজেশ্যন ইভেণ্টছ, যে ফাৰ্টিলাইজেশ্যন হোৱাৰ পিছত কি কি ঘটে। চ' এতিয়া আমি ফাৰ্টিলাইজেশ্যনৰ 3 নম্বৰ ষ্টেজ আলোচনা কৰিম, পোষ্ট ফাৰ্টিলাইজেশ্যন ইভেণ্টছ। So post fertilization events মানে কি? Post fertilization event means those events that occurs after fertilization. যিবিলাক পৰিঘটনা বা যিবিলাক এক্টিভিটি কাৰুকাৰ্য ফাৰ্টিলাইজেশ্যনৰ পিছত সংঘটিত হয়, তো এই পৰিঘটনা বা ইভেণ্টছবোৰকে কোৱা হয় পোষ্ট ফাৰ্টিলাইজেশ্যন ইভেণ্টছ। ডেফিনেশ্যন, short definition: the events that occur after fertilization are called post fertilization events. Post fertilization events. এতিয়া পোষ্ট ফাৰ্টিলাইজেশ্যন ইভেণ্টছ একচুৱেলি কি হয়, ফাৰ্টিলাইজেশ্যন হোৱাৰ পিছত কি হ'ব? নাম্বাৰ 1 আমি ক'ব পাৰোঁ জাইগোট ফৰ্মেশ্যন। জাইগোট ফৰ্মেশ্যন। তাৰপিছত 2 নম্বৰে আছে এম্ব্ৰায়ো ফৰ্মেশ্যন। এম্ব্ৰায়ো ফৰ্মেশ্যন। এই এম্ব্ৰায়ো ফৰ্মেশ্যনক আমি শ্বৰ্টকাট ক'ব পাৰোঁ এম্ব্ৰায়োজেনেচিছ। এম্ব্ৰায়োজেনেচিছ। আৰু 3 নম্বৰে আমি ক'ব পাৰোঁ ডেভেলপমেণ্ট
of a complete body. Development of complete body. So এই তিনটা ইভেন্ট দেখা যায় আফটার ফার্টিলাইজেশন, যাক আমি পোস্ট ফার্টিলাইজেশন ইভেন্টস বুলি কৈছোঁ। সো জাইগোট ফৰ্মেশ্যন মানে কি? জাইগোট ফৰ্মেশ্যন কেনেকৈ হ'ব? যে মেল গেমেট আৰু ফিমেল গেমেট যেতিয়া মিলন ঘটিব, ঘটাৰ পিছত যিটো ডিপ্লয়েড আমি চেল পাম। ডিপ্লয়েড মিনছ যাৰ ক্ৰমোজোম নাম্বাৰ টুৱাইছ এন। এইকাৰণে জাইগোটক অলৱেজ ডিপ্লয়েড বুলি কোৱা হয়। Why? Because two gamete having haploid number of chromosome fuses together, that is fertilization, and it produces or develops a zygote which contain diploid number of chromosome or twice n number of chromosome. Okay. তেনেহলে diploid always zygote always diploid. এতিয়া জাইগোট যে ফৰ্মেশ্যন হ'ল, এই জাইগোট মানে ফৰ্মেশ্যন হ'ল যে মেল আৰু ফিমেল গেমেটৰ মিলনৰ ফলত। তো যি পেৰেণ্টে মেল আৰু ফিমেল গেমেট প্ৰভাইড কৰে, এই পেৰেণ্টবিলাক যে অলৱেজ ইহঁতেও যে ডিপ্লয়েড এইটো কোনো কথা নহয়। কিছুমান অৰ্গেনিজিম আছে যে ইহঁতৰ বডিটো এনেই হেপ্লয়েড, যেনেকুৱা কিছুমান তোমাৰ এলগি আছে। তো এইবিলাকৰ এনে বডিটো হেপ্লয়েড। বডি হেপ্লয়েড মিনছ তাৰ বডিৰ যিবিলাক চেলছ আছে অলৰেডি এন নাম্বাৰ অফ ক্ৰমোজোম থকা। আচ্ছা, জাইগোট এন না টুৱাইছ এন? জাইগোট টুৱাইছ এন। এতিয়া এই জাইগোটটো যে আমাৰ সৃষ্টি হৈছে, এই জাইগোটটো সৃষ্টি হোৱাৰ সময়ত যি দুটা গেমেটৰ মিলন ঘটিছে, এই দুটা গেমেট যি পেৰেণ্টৰ পৰা আহিছে, এই পেৰেণ্টবিলাক আচলতে হেপ্লয়েড আছিল নে ডিপ্লয়েড আছিল, তাৰ ওপৰত নিৰ্ভৰ কৰি জাইগোটৰ ফাৰ্দাৰ ডেভেলপমেণ্ট হ'ব, চেল ডিভিশ্যন হ'ব। আমি জানো যে আফটাৰ জাইগোট ফৰ্মেশ্যন চেল ডিভিশ্যন অকাৰ্ছ। তো এই চেল ডিভিশ্যনখিনি মাইটোচিছ হ'ব না মিঅ'চিছ হ'ব? এইটো কাৰ ওপৰত নিৰ্ভৰ কৰিব? যে যি পেৰেণ্টৰ পৰা আমি গেমেট পাইছোঁ, মেল আৰু ফিমেল গেমেট, চ' এই পেৰেণ্টবিলাক কি আচলতে হেপ্লয়েড আছিল নে ডিপ্লয়েড আছিল? এটা কথা মনত ৰাখিবা যে পেৰেণ্ট হেপ্লয়েড হওক আৰু ডিপ্লয়েডে হওক, নো মেটাৰ, জাইগোট ইজ অলৱেজ ডিপ্লয়েড। যে পেৰেণ্ট তাৰ ক্ৰমোজোম নাম্বাৰ এন থাকক আৰু টুৱাইছ এন থাকক, জাইগোট কিন্তু অলৱেজ টুৱাইছ এন, এইটো মনত ৰাখিব। এতিয়া কথা হ'ল যে এই জাইগোটটো ফৰ্মেশ্যন হোৱাৰ পিছত জাইগোটৰ পৰা নতুন যে এটা অৰ্গেনিজিম মানে এটা যে বডি যে সৃষ্টি হ'ব, এই বডি সৃষ্টি হোৱাৰ কাৰণে জাইগোটৰ ডিভিশ্যন হ'ব লাগে। এতিয়া ডিভিশ্যনটো মাইটোচিছ হ'ব নে মিঅ'চিছ হ'ব? এইটো ডিপেণ্ড কৰিব যে এই জাইগোটটো যে ফৰ্মেশ্যন হৈছে তাৰ পেৰেণ্ট কি আছিল, হেপ্লয়েড আছিল নে ডিপ্লয়েড আছিল। যদি জাইগোট ফৰ্মেশ্যন হোৱাৰ সময়ত যি দুটা গেমেটৰ মিলন ঘটিছে, এই গেমেটৰ এই পেৰেণ্ট যদি হেপ্লয়েড আছিল, তেনেহ'লে জাইগোটৰ মিঅ'চিছ ঘটিব। জাইগোটৰ মিঅ'চিছ ঘটি নিউ ইণ্ডিভিজুৱেলৰ সৃষ্টি হ'ব বা হেপ্লয়েড বডিৰ সৃষ্টি হ'ব বা হেপ্লয়েড আৰু নতুন এটা ইণ্ডিভিজুৱেলৰ সৃষ্টি হ'ব। কিন্তু যদি পেৰেণ্ট ডিপ্লয়েড থাকে, যাৰ পৰা আমি গেমেট পাইছোঁ, তাৰ যদি বডি অলৰেডি ডিপ্লয়েড থাকে, যেনেকৈ হিউমেন বিং আমাৰ বডি চেল অলৰেডি অল ডিপ্লয়েড, গতিকে জাইগোটো ডিপ্লয়েড। গতিকে ডিপ্লয়েডৰ পৰা যদি আমি ডিপ্লয়েড চেলে যদি আমাক লাগে, ডিপ্লয়েড যদি এটা বডি লাগে, তেনেহ'লে জাইগোটৰ কি ডিভিশ্যন হ'ব লাগিব, মাইটোচিছ নে মিঅ'চিছ? মাইটোচিছ হ'ব লাগিব। তো এইকাৰণে আফটাৰ জাইগোট ফৰ্মেশ্যন দি ডেভেলপমেণ্টেল পেটাৰ্ণ অফ জাইগোট ইট ডিপেণ্ডছ আপন actually the chromosome number of the parent. If the parent is haploid, then meiosis occurs, or if the parent is diploid, then mitosis occurs. যদি parent haploid থাকে তেনেহলে জাইগোটৰ মিওসিস ঘটিব, আৰু যদি parent diploid থাকে তেনেহলে জাইগোটৰ মাইটোসিস ঘটিব।
তেনেহ'লে যিবিলাক অৰ্গেনিজম তাৰ বডি এনে হেপ্লয়েড, তাৰ ক্ৰমোজোম নাম্বাৰ, তাৰ বডিৰ ক্ৰমোজোম নাম্বাৰ এনে এন নাম্বাৰ অফ ক্ৰমোজোম, জাইগোটটো টুৱাইছ এন, গতিকে টুৱাইছ এনৰ পৰা এন হ'ব লাগিব, গতিকে মিঅ'চিছ হ'ব লাগিব। আৰু যদি তাৰ পেৰেণ্ট ডিপ্লয়েড থাকে তেনেহ'লে জাইগোটটো অলৰেডি ডিপ্লয়েড আছে, চ' ডিপ্লয়েড টু ডিপ্লয়েডে হ'ব লাগে, ছেম এইকাৰণে এই ক্ষেত্ৰত মাইট'চিছ ঘটিব। এতিয়া আহিল এম্ব্ৰায় ফৰ্মেশ্যন অৰ এম্ব্ৰায়'জেনেচিছ। চ' এম্ব্ৰায়'জেনেচিছ মানে কি? জেনেচিছ কথাটোৰ মিনিং হ'ল যে নতুন কোনো বস্তু তৈরি হোৱা, জেনেচিছ, আৰু লাইচিছ মানে ভাঙন ঘটা বা ব্ৰেকডাউন ঘটা। ইয়াতে কি আছে? এম্ব্ৰায়'জেনেচিছ মানে এম্ব্ৰায়' তৈরি হ'ব বা এম্ব্ৰায়' ফৰ্মেশ্যন হ'ব। চ' আফটাৰ জাইগোট ফৰ্মেশ্যন এই জাইগোটৰ পৰা আৰম্ভ কৰি এটা এম্ব্ৰিঅ' বা ভ্ৰূণ সৃষ্টি হোৱাৰ বা ডেভেলপ হোৱাৰ যিটো প্ৰচেছ, এই প্ৰচেছটোকে কোৱা হয় এম্ব্ৰায়'জেনেচিছ। তো ইয়াৰ আমি শ্বৰ্ট এটা ডেফিনেশ্যন ইয়াতে লিখি ল'ব পাৰোঁ যে the process of development of embryo from a zygote is called embryogenesis. এতিয়া এই এম্ব্ৰিঅ' ফৰ্মেশ্যন, এম্ব্ৰিঅ'জেনেচিছ যিটো হয় এইটো ছেক্সুৱেল ৰিপ্ৰডাকশ্যনৰ এটা অংশ, এম্ব্ৰিঅ'জেনেচিছ। কিন্তু প্লাণ্টৰ ক্ষেত্ৰত আমি অলৰেডি আছেক্সুৱেল ৰিপ্ৰডাকশ্যন পঢ়িছোঁ। তো প্লাণ্টৰ ক্ষেত্ৰত এই যে আমি আছেক্সুৱেল যিবিলাক ৰিপ্ৰডাকশ্যন পঢ়িছিলোঁ, যেনেকুৱা আমি কাটিং পঢ়িছোঁ, লেয়াৰিং পঢ়িছোঁ, তাৰপিছত নেচাৰেলিৰ ক্ষেত্ৰত আমি যেনেকুৱা বাই ষ্টেম, বাই ৰুট, বাই লিভ, এইবিলাক যে আমি পঢ়িছিলোঁ, এইবিলাকৰ ক্ষেত্ৰতো কিন্তু চেল ডিভিশ্যন হয়, হয়হে নতুন এটা অৰ্গেনিজমৰ বা এটা ইণ্ডিভিজুৱেল বা এটা প্লাণ্ট বডিৰ সৃষ্টি হয়। তো আছেক্সুৱেল ৰিপ্ৰডাকশ্যন যিটো প্লাণ্টত কৰা হয়, যাক আমি ভেজিটেটিভ ৰিপ্ৰডাকশ্যন বুলিও কওঁ, তো তাতেও কিন্তু চেল ডিভিশ্যন হয়, তেতিয়া তাক কোৱা হয় ব্লাষ্ট'জেনেচিছ। কি বুলি কোৱা হয়? ব্লাষ্ট'জেনেচিছ। এইটো হয় প্লাণ্টৰ ক্ষেত্ৰত। প্লাণ্টৰ ক্ষেত্ৰত কিন্তু আছেক্সুৱেল ৰিপ্ৰডাকশ্যন, প্লাণ্টৰ ক্ষেত্ৰতো কিন্তু এম্ব্ৰিঅ'জেনেচিছ হয় যদি ছেক্সুৱেল ৰিপ্ৰডাকশ্যন হয়। আৰু যিবিলাক আমি আছেক্সুৱেল ৰিপ্ৰডাকশ্যন অলৰেডি আলোচনা কৰিছোঁ, এই আছেক্সুৱেল ৰিপ্ৰডাকশ্যনৰ ক্ষেত্ৰতো কিন্তু চেল ডিভিশ্যন হয়, তাতেও কিন্তু চেল নাম্বাৰ ইনক্ৰিজ হয়, বডিৰ চাইজ বাঢ়ে, প্লাণ্টৰ চাইজ বাঢ়ে। তো এই প্ৰচেছটো কোৱা হয় ব্লাষ্ট'জেনেচিছ। তো এম্ব্ৰিঅ'জেনেচিছেই হওক আৰু ব্লাষ্ট'জেনেচিছেই হওক, দুটাৰে কিন্তু উদ্দেশ্য এটাই। কি উদ্দেশ্য? নতুন এটা বডি বা এটা হোল অৰ্গেনিজম এটা সৃষ্টি কৰিব লাগে। অ'কে, এতিয়া এই এম্ব্ৰিঅ' যিটো ফৰ্মেশ্যন হয়, এই এম্ব্ৰিঅ' ফৰ্মেশ্যন হোৱাৰ পিছত আমি কি পাম? এটা কমপ্লিট অৰ্গেনিজম পাম। এইটো আমাৰ লাষ্ট ষ্টেপ আছিল যে ডেভেলপমেণ্ট অফ এ কমপ্লিট বডি। চ' যিটো আমাৰ এম্ব্ৰিঅ' যিটো আমাৰ সৃষ্টি হয়, এই এম্ব্ৰিঅ'টোৰ বিভিন্ন ধৰণে আৰু ডেভেলপমেণ্ট হয়, যেনেকুৱা হিউমেন বিঙৰ ক্ষেত্ৰত এম্ব্ৰিঅ'ৰ পিছত গেষ্ট্ৰুলেশ্যন হয়, বিভিন্ন ধৰণৰ জাৰ্ম লেয়াৰ তৈরি হয়। আমি এইবিলাক চেপ্টাৰ নম্বৰ 3ত বিস্তাৰিত পাম, ডিটেইলছ পঢ়িম। বিভিন্ন লেয়াৰৰ পৰা বিভিন্ন আমাৰ বডিৰ অৰ্গেন সৃষ্টি হয়। চ' এনেকৈ এটা কমপ্লিট বডিৰ সৃষ্টি হয়। এতিয়া এই ফাৰ্টিলাইজেশ্যন হোৱাৰ পিছত যে কিছুমান এনিমেলছৰ আছে, আমি অলৰেডি পাইছিলোঁ যে তাৰ ফাৰ্টিলাইজেশ্যন ইণ্টাৰনেল হয় কিন্তু ডেভেলপমেণ্ট এক্সটাৰ্নেল হয়। অৰ্থাৎ কিছুমান এনিমেলছ আছে, ইহঁতে কণী পাৰে বা ইহঁতে এগ লে কৰে, আৰু কিছুমানে আছে ডাইৰেক্টলি য়ং মানে বাৰ্থ দিয়ে বা জন্মগ্ৰহণ কৰায়। তো যিবিলাক এনিমেলছে ইহঁতে কণী পাৰে, ইহঁতক কোৱা হয় অভিপেৰাছ বা ডিম্বছ প্ৰাণী, আৰু যিবিলাকে ডাইৰেক্টলি পোৱালি জন্ম দিয়ে ইহঁতক কোৱা হয় ভিভিপেৰাছ বা জৰায়ুছ। আমি এতিয়া এই
ওভিপ্যারাস আৰু ভিভিপ্যারাস সম্পৰ্কে অলপ আলোচনা কৰিম ওকে তো জাইগোট ফৰ্মেশ্যন হোৱাৰ পিছত এই জাইগোটটোৰ ডেভেলপমেণ্ট বডিৰ ভিতৰত হয় নে বডিৰ বাহিৰত হয় তাৰ ওপৰত আমি ডিপেণ্ড কৰি যে কিছু যিবিলাক অৰ্গেনিজম আছে এই অৰ্গেনিজমক আমি দুটা ভাগত ভাগ কৰিছোঁ এটা হ'ল ওভিপ্যারাস এই ওভিপ্যারাস যিবিলাক অৰ্গেনিজম বা এনিমেলছ আছে ইহঁতে কণী পাৰে বা এগ লে কৰে দিছ এনিমেলছ lays eggs আৰু এই এগৰ ভিতৰতেই যথেষ্ট পৰিমাণে পুষ্টিকৰ দ্ৰব্য বা নিউট্ৰিয়েণ্টছ থাকে আমি অলৰেডি আগতে আলোচনা কৰিলোঁ যেনেকুৱা লিজাৰ্ড আছে বাৰ্ড আছে হা আমাৰ ঘৰৰ কিছুমান ডমেষ্টিক কিছুমান এনিমেলছ আছে ইহঁতে ওভিপ্যারাস হয় আৰু এটা আছে ভিভিপ্যারাস ভিভিপ্যারাস মানে ডাইৰেক্টলি ইহঁতে পোৱালি জন্ম দিয়ে ইট বাৰ্ডছ the young one ইহঁতৰ ইউটেৰাছ আছে ইহঁতৰ বডিত ইউটেৰাছ বা জৰায়ু থাকে জৰায়ুৰ ভিতৰত ইহঁতে ফিটাছৰ ফুল্লি ডেভেলপমেণ্ট কৰাই ল'ব পাৰে আৰু ফুল্লি ডেভেলপমেণ্ট হোৱাৰ পিছতহে ইহঁতে পোৱালি জন্ম দিয়ে চ' এইবিলাক এনিমেলছক কোৱা হয় ভিভিপ্যারাস অসমীয়াত কোৱা হয় জৰায়ুছ আৰু যিবিলাকে কণী পাৰে ইহঁতক কোৱা হয় ডিম্বছ বা ওভিপ্যারাস ফৰ এক্সাম্পল বাৰ্ডছ ৰেপটাইলছ এটচেট্ৰা এতিয়া প্লাণ্টৰ ক্ষেত্ৰতো কিন্তু এম্ব্ৰিঅ' ফৰ্মেশ্যন হয় প্লাণ্টৰ যিটো সিড আছে in প্লাণ্টছৰ ক্ষেত্ৰত যিটো এম্ব্ৰিঅ' এইটো সিডত থাকে এম্ব্ৰিঅ' is present in the seed যিকোনো এটা সিডত তো যিকোনো এক সাইডে আমাৰ এম্ব্ৰিঅ' থাকে আৰু বাকীখিনি বাকীখিনি কোৱা হয় এণ্ডোস্পাৰ্ম আমি এইখিনি সম্পৰ্কীয় এণ্ডোস্পাৰ্ম কেনেকৈ ফৰ্মেশ্যন হয় এম্ব্ৰিঅ' কেনেকৈ ফৰ্মেশ্যন হয় আমি এইখিনি চেপ্টাৰ নম্বৰ 2 বিস্তাৰিত আলোচনা কৰিম প্লাণ্টৰ ক্ষেত্ৰত আৰু এইখিনি ধৰি লোৱা এটা এম্ব্ৰিঅ' এইটো প্লাণ্টৰ ক্ষেত্ৰত এম্ব্ৰিঅ' চ' এম্ব্ৰিঅ'ৰ পৰা আমাৰ এটা ৰুট ওলাব এটা শ্বুট ওলাব যিটো ৰুট ওলাব নতুনকৈ এইটো কোৱা হয় ৰেডিকেল ইয়াক অসমীয়াত কোৱা হয় জন্মমূল আৰু যিটো নতুন যিটো শ্বুট ওলাইছে এইটো কোৱা হয় প্লুমিউল বা অসমীয়াত কোৱা হয় জন্মকাণ্ড আৰু যিখিনি এণ্ডোস্পাৰ্ম আছে এই এণ্ডোস্পাৰ্মখিনিত নিউট্ৰিয়েণ্টছ থাকে আমি যেনেকুৱা কণীৰ ক্ষেত্ৰত পঢ়িছিলোঁ যে কণীত যিটো ইয়ক কুহুম থাকে আমি অসমীয়াত কওঁ কুহুম ইংলিছত ইয়ক বুলি কয় চ' তাতে নিউট্ৰিয়েণ্টছ থাকে এনিমেলছৰ ক্ষেত্ৰত বা এগৰ ভিতৰত চ' প্লাণ্টৰ ক্ষেত্ৰত যিখিনি এণ্ডোস্পাৰ্ম আছে এই এণ্ডোস্পাৰ্মতে নিউট্ৰিয়েণ্টছ থাকে এই নিউট্ৰিয়েণ্টছে এই এম্ব্ৰিঅ'ৰ যিটো ডেভেলপমেণ্টত হেল্প কৰে প্লাছ এম্ব্ৰিঅ'ৰ যিটো যেতিয়া নেকি জাৰ্মিনেশ্যন হয় এই জাৰ্মিনেশ্যন হোৱাৰ সময়তো এই এণ্ডোস্পাৰ্মে হেল্প কৰে যিমান দিনলৈকে ৰুট ডেভেলপ নহয় ইমান দিনলৈকে এণ্ডোস্পাৰ্মে হেল্প কৰি থাকে তাৰপিছত যেতিয়া প্লাণ্টৰ ৰুট ডেভেলপমেণ্ট হৈ যায় তেতিয়া আৰু এণ্ডোস্পাৰ্মৰ কোনো কাম নাথাকে তেতিয়াতো অল দি নিউট্ৰিয়েণ্টছ উইল বি এবজৰ্বড ফ্ৰম দি ছইল অ'কে তো এইখিনি গ'ল প্লাণ্টৰ ক্ষেত্ৰত আৰু কিছুমান প্লাণ্টৰ ক্ষেত্ৰত বা কিছুমান সিডৰ ক্ষেত্ৰত দেখা যায় যে এম্ব্ৰিঅ' ডেভেলপমেণ্ট হোৱাৰ পিছত আৰু এণ্ডোস্পাৰ্ম বাকী নাথাকে হা এইবিলাকক নন এলবুমিনাছ সিড বুলিও কোৱা হয় আৰু যিবিলাকত এণ্ডোস্পাৰ্ম থাকে তাক এলবুমিনাছ সিড বুলিও কোৱা হয় তো এইখিনিয়ে থাকিল
আৰু তোমালোকৰ চেপ্টাৰ নম্বৰ 1 ফিনিছ আমি নেক্সট চেপ্টাৰ পিছত আলোচনা কৰিম